নমস্কাৰ অসম, কেৰিয়াৰ ৰিজনেন্সৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। ইয়াত আমি আপোনালোকক উপলব্ধ কৰাম বিভিন্ন কম্পিটিটিভ এক্সামবিলাকৰ ক্লাছেছবিলাক। ইয়াত থাকিব কম্পিটিটিভ এক্সামৰ ভিতৰত থাকিব অসম এছ আই এন টি বি চি গ্ৰুপ ডি, যিটো ৰেলৱেৰ হয়, ইৰিগেশ্যন, চি টেক বা পুলিচ অন্যান্য এক্সামবিলাকৰ ক্লাছেছ। ভাৰতৰ বিভিন্ন ইউটিউব চেনেল আছে য'ত আপোনালোকক শিকোৱা হ'ব ইংৰাজী বা হিন্দীত, কিন্তু অসমীয়াৰ কোনো তেনেধৰণৰ ইউটিউব চেনেল নাই। আমি আপোনালোকক পোনপ্ৰথমবাৰৰ বাবে আগবঢ়াম অসমীয়াত বুজোৱা কম্পিটিটিভ এক্সামৰ ইউটিউব চেনেল, য'ত শিক্ষকসকলে আপোনালোকক অসমীয়াত যেনেকৈ ছাবজেক্টবিলাক ৰিজনিং হওক, ইংলিছ হওক, অসম হিষ্ট্ৰী, কাৰেণ্ট এফেয়াৰ্ছ, এই সকলোবোৰ ছাবজেক্ট তেওঁলোকে আপোনালোকক অসমীয়াত বুজোৱা হ'ব। ইয়াৰ বাবে আপোনালোকে আমাৰ চেনেলটো লাইক কৰিব লাগিব, ছাবস্ক্ৰাইব কৰিব লাগিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।